এনিটাইম 24ৰ বাতৰিৰ প্ৰভাৱ। দুদিনমানৰ পূৰ্বে দাৰে ৰেপি ৰেপি কাটিছিল এটা কুকুৰৰ দুইখনকৈ ভৰি। ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিছিল সমগ্ৰ দৃশ্য। তাৰ পিছতে সৰ্পবান্ধক সৌৰভ বৰকটকীৰ এজাহাৰৰ ভিতৰত অৱশেষত গ্ৰেপ্তাৰ হ'ল চাৰিজনকৈ পাষণ্ড। কুকুৰটোক অত্যাচাৰ কৰা কুমুদ ডেকাৰ ঘৰ হ'ল কলাইগাঁৱৰ বৈদৰপাম গাঁৱত। মহেন্দ্ৰ ডেকা আৰু ভৱ ডেকাৰ ঘৰ হ'ল কলাইগাঁৱৰ কোকৰাঝাৰ গাঁৱত। কুমুদ ডেকা, মহেন্দ্ৰ ডেকা, ভৱ ডেকা আৰু এজনে তেওঁলোকে নিজৰ ভুল স্বীকাৰ কৰি আজি দৰং জিলাৰ পৰা আহি তেজপুৰ সদৰ থানাত চাৰিজনে আত্মসমৰ্পণ কৰে। যিটো মানে ভিডিঅ' ভাইৰেল হৈছিলে কুকুৰৰ ওপৰত মানে অত্যাচাৰ কৰি বা কাটি দিছিলে বডি পাৰ্টছ, ইয়াৰ লগত জড়িত যিকেইটা আছামী আছিলে মঙলদৈ থানা এলেকাত আছিলে, আজি গোটেই চাৰিজন আহি হাজিৰ হৈছে। আৰু ইতিমধ্যে আমি এটা গোচৰ ৰুজু কৰিছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা ল'ম। যি ভিডিঅ'ই সমগ্ৰ ৰাজ্যতে টুলপাৰ লগোৱা পৰিলক্ষিত হৈছিল। কুকুৰ কাটি থকা ভিডিঅ' পাইছিলে আৰু লগে লগে তেওঁ আহি থানাত এটা এফআইআৰ দিছিলে। এফআইআৰ মতে মঙলদৈ যিকেইজন কাল্পিত হয়, কাল্পিত বুলিয়ে ক'ব লাগিব, তেওঁলোকে আহি নিজে চালনা কৰিছিল। এইটো এগেইনষ্টত চৰকাৰে যিখিনি মানে পদক্ষেপ ল'লে, এইটো যদি চব সজাগ হয় তেতিয়াহ'লে এনেকুৱা দ্বিতীয়বাৰ হ'বলৈ কাৰো সাহস নাথাকিব। আৰু আজি চৰকাৰে থাৰ্ড ষ্টেপটো ল'লে কাৰণে আজি সিহঁতি আহি পেলাই নিজে নিজে চাৰেণ্ডাৰ হ'ল। তেতিয়া এতিয়া প্ৰশাসনৰ ওপৰত দায়িত্ব যে তেওঁলোকে এতিয়া মানে কেনেকৈ উপযুক্ত সিহঁতৰ যিখিনি সিহঁতি প্ৰাপ্য শাস্তি পায় সেইটো এতিয়া প্ৰশাসনৰ, কাৰণ আমাৰ কৰিবলগীয়া কামখিনি চৰকাৰ আৰু তেওঁৰ গোটেই পৰিয়ালে কৰিছে। আচলতে সেয়া মানৱ নে দানৱ, একাংশ লোকে প্ৰশ্ন কৰিছিল, একাংশ লোকে গ্ৰেপ্তাৰ দাবী উত্থাপন কৰিছিল ছ'চিয়েল মিডিয়া যোগে। আৰু এই ঘটনা সংঘটিত হোৱাৰ লগে লগে বাতৰি প্ৰকাশ পাইছিল এনিটাইম 24ত। তাৰ পিছতে এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে চাৰিজনকৈ লোকক। আজি আপোনালোকে থানাত নিজে আজি থাকিলে চানা দানাৰ বাদে তাৰমানে আমাৰ এই 15 দিন নিশ্চিন্তকৈ দামী এটা দেখা লাগে। দৰৱ দি আহি নাপালোঁ ঘৰ, তাৰমানে দৰৱ ধৰি গ'লে মাল্লাই। নিউজ ডেস্ক, এনিটাইম 24।